একো কে নেখাও আজি একেবারে মুখ নাই, আছে যদি এগিলাস সাজ দিবি রহি চাই। পানি মুক নালাগে, উচি ব্লেক পালে নাম্বার ওয়ানৰ হাফ নেকি লৈ আইফালে। এ মজা, আজি যদি অহা নাই সেইটো চুকৰ পানীৰ ৰাম, তাৰ বাবে বনাই থোৱা দুবটল চুলাই ওৱান। নাই যদি চাকনা শুকান বুটকান, আৰু একো নালাগে এইকণে হব মদ্যপান। ইতিহাস সাক্ষী আছে, এ নাখাও এ নাখাও বুলি কৈ সকলোবোৰ বস্তু খাই পেলোৱাবোৰেই হল অতিথি। স্যামসাং কিনি আইফোনলৈ চাই আছে। বিয়া পতাৰ আগত বহাগ মাহৰ ধান শাওনত পকা পান। ইমান সময়েদি মোৰ ভিডিঅ'টো এনজয় কৰি যদি চেনেলটো ছাবস্ক্রাইব নকৰাকে গুচি যোৱা, মই সঁচাকে কৈছো ভাল দিন বাৰ এটা চাই মই মৰি যাম। গাইছ, আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালা তেনেহ'লে লাইক কৰা, শ্বেয়াৰ কৰা, কমেণ্ট কৰি ধুনি দিয়া, মোৰ কোনো আপত্তি নাই। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই। হেল্ল' হেল্ল' গাইছ, ভাল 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 নেকি কেলা? ওহো, এইসব মানে ফকটীয়া চালা কাম নাইকিয়া খন কৰবাৰ ভাল নেকি কেলা? বাই বাই।